বিশিষ্ট সংগীত শিল্পী ভূপেন উজিৰৰ দেহাৱসান। গুৱাহাটীৰ নেম কেয়াৰ হাস্পতালত মঙলবাৰে নিশা 10 বজাত শেষ নিশ্বাস ত্যাগ কৰিলে সংগীত শিল্পী ভূপেন উজিৰে। শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ 1 জানুৱাৰীৰ পৰা নেম কেয়াৰ হাস্পতালত ভৰ্তি হৈ আছিল বিশিষ্ট সংগীত শিল্পীগৰাকী। শেষলৈকে তেওঁৰ লিভাৰৰ প্ৰব্লেম হ'ল আৰু অলপমান কিডনীৰ প্ৰব্লেম হ'ল, সেইকাৰণে ডায়েলাইচিছ কৰিব লগা হ'ল। আৰু শেষত মানে গোটেইখিনি একলগ হৈ হয়তো হাৰ্ট এটেক হৈ তেওঁ কোনো কৃপণালেই কৰা নাই। তেখেতৰ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত যিমানখিনি পাৰোঁ তেওঁক দিবৰ কাৰণে যত্ন কৰিছিলোঁ, কিন্তু দুৰ্ভাগ্যবশতঃ তেখেত আমাৰ পৰা আঁতৰি গৈছিল। সংগীত শিল্পীগৰাকীৰ মৃত্যুৰ বাতৰি ওলোৱাৰ পাছতে হাস্পতালখনত ভিৰ কৰে বহু গুণমুগ্ধ। পুৱা হাস্পতালতে শেষ শ্ৰদ্ধা জনায় বহুজনে। বুধবাৰে পুৱাৰ ভাগত প্ৰয়াত শিল্পীগৰাকীৰ নশ্বৰ দেহ লৈ যোৱা হয় গুৱাহাটীৰ মঠঘৰীয়াৰ নিজা বাসগৃহলৈ। বাসগৃহত অজস্ৰ গুণমুগ্ধ জনায় শেষ শ্ৰদ্ধাঞ্জলি। ভিৰ কৰে ৰাজ্যৰ চলচ্চিত্ৰ তথা সংগীত জগতৰে জড়িত বহুজনে। ইমান সোনকালে যাব বুলি ভবা নাছিলোঁ, আমাক এৰি থৈ। ভূপেন দা সঁচা অৰ্থত মোৰ দৰে প্ৰত্যেকগৰাকী আমাৰ সময়ৰ সাংগীতিক পিতৃস্বৰূপ। তেওঁৰ হাতত ধৰি, তেওঁৰ আশীৰ্বাদ পুষ্ট হৈ বহুতে কাম শিকিছে, বহুত আজি প্ৰতিষ্ঠিত শিল্পী কলাকুশলী। পৰৱৰ্তী সময়ত ৰবীন্দ্ৰ ভৱনতো ভূপেন উজিৰৰ নশ্বৰ দেহত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত শেষকৃত্যৰ বাবে লৈ যোৱা হয় নৱগ্ৰহ শ্মশানলৈ। নৱগ্ৰহ শ্মশানতো শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ অন্তত দুই জীয়াৰী প্ৰীতিস্মিতা উজিৰ খানুজা আৰু কীৰ্তিকা উজিৰ শৰ্মাই মুখাগ্নি কৰি সম্পন্ন কৰে নশ্বৰ দেহৰ শেষকৃত্য। এই দুই জীয়ৰীৰ লগতে প্ৰয়াত ভূপেন উজিৰে এৰি থৈ গৈছে জীৱনকালত ছাঁটোৰ দৰে লগতে থকা সংগীত জীৱনৰো অন্যতম সংগী পত্নী শান্তা উজিৰক। ভূপেন উজিৰৰ জন্ম হৈছিল 1953 চনৰ 5 এপ্ৰিলত যোৰহাটত। যোৰহাটতে শৈশৱ পাৰ কৰা শিল্পীগৰাকীয়ে সুৰকৰা বা সংগীতৰে সজোৱা অসমীয়া গীতৰ তালিকা যথেষ্ট দীঘলীয়া। 20খনৰো অধিক অসমীয়া ছবিত সংগীত পৰিচালনা কৰিছিল ভূপেন উজিৰে। জীৱন সুৰভি, বহাগৰ দুপৰীয়া, প্ৰতিদান, জখম, উৰ্বশী, এই মৰম তোমাৰ বাবে, পূজা, পিতা পুত্ৰ, ভাই ভাই, যৌৱনে আমনি কৰে, বুকুৰ মাজত জ্বলে, উঘৰি আত্মা, বৰদৈচিলা আদিকে ধৰি কেইবাখনো জনপ্ৰিয় ছবিৰ সংগীত পৰিচালনা কৰিছিল ভূপেন উজিৰে। ভূপেন উজিৰে সংগীত পৰিচালনা কৰা প্ৰথমখন ছবি আছিল দেৱী। বলিউডত বিখ্যাত হৈ পৰা সংগীত পৰিচালক জিতু তপনৰ দ্বাৰা পৰিচালিত অৰ্কেষ্ট্ৰাত গীটাৰ বজাইছিল ভূপেন উজিৰে। ভাৰতীয় খাদ্য নিগমৰ চাকৰিত যোগদান কৰিলেও সংগীতৰ সাধনা এৰি দিয়া নাছিল ভূপেন উজিৰে। এসময়ত সংগীত যাত্ৰা ব্যাহত হোৱাৰ বাবে চাকৰি এৰি গীতানগৰৰ ভাড়াঘৰতে ভূপেন উজিৰে আৰম্ভ কৰিছিল অডিটেক নামৰ নিজৰ ষ্টুডিঅ'টো। এটা ছেকেণ্ড হেণ্ড শব্দগ্ৰহণ যন্ত্ৰ ক্ৰয় কৰি অডিটেক আৰম্ভ কৰিছিল ভূপেন উজিৰে। ৰাজ্যৰ বহুকেইগৰাকী সংগীত শিল্পীৰ গুৰু আছিল ভূপেন উজিৰ। এইগৰাকী বিশিষ্ট সংগীত শিল্পী ভূপেন উজিৰৰ বিয়োগে অসমৰ সংগীত জগতত সৃষ্টি কৰিলে এক বিৰাট শূন্যতা। ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।